डिब्रूगढ़ चौकीडीह स्थित रिलायंस डिजिटल पर ठगी का आरोप लगाया गया है। शहर के सिरिंगसापुरी के रहने वाले अनुज कुमार बड़ुआ नामक व्यक्ति ने 5 महीने पहले रिलायंस डिजिटल से करीब 27,000 रुपए में एक वन प्लस कंपनी का टीवी खरीदा था, लेकिन 2 महीने बाद ही टीवी का डिस्प्ले खराब हो जाने के कारण वे रिलायंस डिजिटल के अधिकारी के पास गए। इधर वन प्लस कंपनी की कोई भी सर्विस सेंटर न होने के कारण अनुज बड़ुआ द्वारा खरीदे गए टीवी को वापस लेने में असमर्थता जताने की वजह से बड़ुआ ने रिलायंस डिजिटल ऑथोरिटीज को एक कानूनी अधिसूचना भेजी। गौरतलब है कि रिलायंस डिजिटल पर सर्विस सेंटर न होने वाले कंपनियों के उत्पाद बेचकर कई ग्राहकों को असहज करने का आरोप लगाया गया है। মই অনুজ কুমাৰ বৰুৱা, মোৰ ঘৰ চিংচাপুৰী সদাশিৱ পথত। যোৱা 4/6/2021 তাৰিখে মই এটা ৰিলায়েন্স ডিজিটেল ষ্ট'ৰৰ পৰা, ডিব্ৰুগড়ত যিখন আছে ৰিলায়েন্স ডিজিটেল ষ্ট'ৰ, তেওঁলোকৰ পৰা এটা ওৱান প্লাছ টিভি লৈছিলোঁ 43 ইঞ্চি। টিভিটো ঠিক 3 মাহ হওঁ নহওঁতেই টিভিটোৰ কমপ্লিট ডিছপ্লে'টো নাইকিয়া হৈ গ'ল। যোৱা ছেপ্টেম্বৰ মাহৰ 11 তাৰিখে মই ৰিলায়েন্সত কথাটো জনালোঁ। তেখেতসকলে মোক ওৱান প্লাছৰ ছাৰ্ভিচ চেণ্টাৰলৈ কল কৰিব ক'লে। কল কৰি পেলাই কথাটো জনোৱা হ'ল। তেখেতসকলে টিভিটো কি হৈছে কি নাই তাৰ ডিটেইলছ কাগজ পত্ৰ সকলোখিনি বিচাৰি পঠিয়ালে। সেইমতে হোৱাটছএপৰ যোগেদি আমি গোটেই কাগজ পত্ৰও পঠালোঁ। তেখেতসকলে অতি শীঘ্ৰে কোনোবা মানুহ আহি আমাৰ তাত ছাৰ্ভিচ চেণ্টাৰৰ ফালৰ পৰা টিভিটো চাই দিয়াৰ ব্যৱস্থা লোৱা হ'ব বুলি জনালে। ঠিক আমি এমাহ এসপ্তাহমান ৰোৱাৰ পিছত কোনো ব্যক্তি উপস্থিত নোহোৱাত পুনৰ ৰিলায়েন্স ডিজিটেলত গৈ পেলাই কথাটো জনোৱা হ'ল। কিন্তু তেখেতসকলে তেতিয়া আকৌ ওৱান প্লাছৰ লগত যোগাযোগ কৰিলে। ওৱান প্লাছৰ ফালৰ পৰা আমাক কোৱা হ'ল যে নহয়, এইটো বস্তু আমি প্ৰচেছিঙত আছে, আমাৰ বৰ্তমান ডিব্ৰুগড়ত কোনো ছাৰ্ভিচ চেণ্টাৰ নাই, গতিকে আমি ছাৰ্ভিচ প্ৰভাইড কৰিব নোৱাৰিব। আপোনালোকৰ যিটো পিন নাম্বাৰ আছে তাত ছাৰ্ভিচ প্ৰভাইড কৰিবলৈ অসুবিধা হ'ব। মই লগে লগে ৰিলায়েন্স কৰ্তৃপক্ষক জনালোঁ, যদিহে ওৱান প্লাছৰ পৰা ডিব্ৰুগড়ত ছাৰ্ভিচ দিয়াৰ কোনো ব্যৱস্থা নাই, তেতিয়াহ'লে আপোনালোকে ওৱান প্লাছৰ প্ৰডাক্ট কেলৈ বিক্ৰী কৰি আছে? কাৰণ এতিয়াতো সমস্যাটো আমাৰ হৈছে ন, আৰু আপোনালোকে এইটো বিক্ৰী কৰিয়ে দায়িত্ব সামৰিলে নহ'ব। গতিকে এইটোৰ ওপৰত কিবা এটা বিহিত ব্যৱস্থা লওক। তেখেতসকলে সেইমতে আকৌ যোগাযোগ কৰিলে। যোগাযোগ কৰাৰ পিছত ওৱান প্লাছৰ পৰা আমালৈ পুনৰ হোৱাটছএপৰ যোগেদি কিছু তথ্য বিচাৰিলে, সেইখিনি আমাৰ ফালৰ পৰা দিয়া হ'ল। আৰু তেখেতসকলে 2-3 দিনৰ মূৰে মূৰে ফোন কৰি আমাৰ মানুহ গৈ আছে, আমি ঘূৰি আছোঁ, আগবাঢ়ি আছোঁ, এইবোৰ কৈ কৈ এমাহ পাৰ কৰি দিলে, কোনো খা খবৰ নাই। তাৰপিছতে আমি কি কৰিলোঁ, ৰিলায়েন্স ডিজিটেল ষ্ট'ৰ ডিব্ৰুগড়লৈ আৰু ওৱান প্লাছৰ হেড অফিচলৈ আমি লিগেল নটিছ একোখনকৈ পঠিয়াই দিলোঁ। লিগেল নটিছ পোৱাৰ পিছতে কলিকতা অফিচৰ পৰা আমাক ফোন কৰি জনোৱা হ'ল যে আপোনালোকৰ টিভিটো আমি ৰিপ্লেচ কৰি দিম। এতিয়া বৰ্তমান দুৰ্গা পূজাৰ কাৰণে কিছু অসুবিধা হ'ব, দুৰ্গা পূজাৰ পিছতে আমি ৰিপ্লেচ কৰাৰ ব্যৱস্থা কৰিছোঁ। ঠিক আছে, আমি সেইমতে ভাবিলোঁ যে সঁচাকৈ হয়, যদি দিয়ে সেইটো কোনো কথা নাই। কিন্তু আজি দুৰ্গা পূজা হৈ যোৱাৰ পিছতো আজি এই ভালেমান দিন হৈ গ'ল, তেওঁলোকৰ ফালৰ পৰা কোনো ধৰণৰ ফোনৰো যোগাযোগ নাই, মানুহো অহা নাই, বা টিভিও ৰিপ্লেচ কৰা নাই। এই ক্ষেত্ৰত মই পুনৰবাৰ ৰিলায়েন্সৰ যিখন ডিজিটেল ষ্ট'ৰ আছে তাত ইনফৰ্ম কৰা হৈছে আমাৰ ফালৰ পৰা যে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই এতিয়ালৈকে। আৰু তেখেতসকলেও কথাটো গাপ মাৰি ৰাখিছে, বা ওৱান প্লাছৰ ফালৰ পৰা কোনো খা খবৰ নাই। গতিকে আমি পৰৱৰ্তী পৰ্যায়ত মানে তেখেতসকলৰ ওপৰত আইনী ব্যৱস্থা ল'বৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছোঁ। আৰু মই আপোনালোকৰ আগত এইটোৱে জনাব বিচাৰোঁ, যিহেতু ওৱান প্লাছৰ ইয়াত কোনো ছাৰ্ভিচ চেণ্টাৰ নাই, গতিকে আমাৰ ৰাইজে যাতে ওৱান প্লাছৰ প্ৰডাক্ট কিনি ভৱিষ্যতে মোৰ নিচিনাকৈ বিপদত নপৰে, তাৰ কাৰণে সকলোকে সজাগ হ'বলৈ অনুৰোধ জনাইছোঁ। এতিয়া আপুনি কি আইনৰ কাষ্ট হয়? আমি ইতিমধ্যে সকলো ৰেডি কৰিলোঁ, অহা সোমবাৰে আমি কেছটো ফাইল কৰিম। নিউজ ডেস্ক ৰিপৰ্ট, আসাম আদিত্য।